নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ যে অভাৰলেপিঙৰ ওপৰত। অভাৰলেপিং আচলতে কি? অভাৰলেপিং এনেকুৱা এটা বস্তু য'ত নেকি তোমালোকে কষ্ট কৰিলেও চাকৰি নহয়। তোমালোকে যিমানেই ৰ'দে বতাহে নদৌৰাকে, তোমালোকে যিমানেই কষ্ট নকৰাকে, ৰিটাৰ্ণৰ কাৰণে, ভাইবাৰ কাৰণে যিমানেই প্ৰিপেৰেশ্যন নচলোৱাকে, অভাৰলেপিং থাকিলে তোমালোকৰ চাকৰি নহয়। আৰু একলা চাকৰি যেতিয়াৰ পৰা তোমালোকক দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল বিজেপি চৰকাৰখনে, তেতিয়াৰ পৰাই অভাৰলেপিং বোলা বস্তুটো হৈ আহিছে। কিন্তু তেতিয়া হয়তো কিছুমানে গম পোৱা নাছিল বা গম পাইছিল যেনো ইয়াৰ বিৰোধিতা কৰা নাছিল। কাৰণ ৱেটিং লিষ্টখন সকলোৱে বিচাৰে, কিন্তু ৱেটিং লিষ্ট প্ৰকাশ নকৰে বা ছেকেণ্ড লিষ্টটো প্ৰকাশ নকৰে। তোমালোকে কথাখিনি ভালকৈ মন কৰিবা। এজন ল'ৰাই যদি 5টাকৈ পষ্টত যদি ছিলেকশ্যন পায়, তেনেহ'লে সেই ল'ৰাজন চাকৰি কৰিবলৈ যাব এটা পষ্টত, যোনটো পষ্ট তেওঁ ভাল পায় সেই পষ্টতে যাব, বাকী 4টা পষ্ট খালী হৈ ৰ'ব। আৰু ছোৱালী এজনী যদি 4টা বা 3টা পষ্টত যদি ছিলেকশ্যন পায়, সেই ছোৱালীজনী এটা পষ্টত যাব, বাকী 2-3টা পষ্ট খালী হৈ ৰ'ব। গতিকে প্ৰায় কেণ্ডিডেটে যিহেতু অভাৰলেপিঙৰ সন্মুখীন হ'ব লগা হয়, গতিকে সেই যদি 4-5টা এনেকৈ যদি কেণ্ডিডেট ছিলেকশ্যন হয়, এটা এজন কেণ্ডিডেটে ইমানসোপা পষ্টত ছিলেকশ্যন পালে, গতিকে বাকী কেণ্ডিডেটসকলে কেনেকৈ চাকৰি পাব, কেনেকৈ সুবিধা পাব? গতিকে চৰকাৰখনে এইখিনি কথাত মন দিব লাগিছিল যে অভাৰলেপিং বোলা বস্তুটো উঠাই দিব লাগিছিল, বা এনেকুৱা কৰিব লাগিছিল যে যিমান যদি এজন ল'ৰাই যদি 5টা পষ্টত যদি ছিলেকশ্যন পাইছে, যোনটোত মাৰ্ক বেছি আছে, যোনটোত পষ্ট ভাল আছে, বা ইয়াৰ হয়তো সুবিধাও বেছি, বা ইয়াৰ বা দৰমহা বেছি, সেই পষ্টটোতে সেই কেণ্ডিডেটজনক ছিলেকশ্যন কৰাই দিব লাগে। বাকী 4টা পষ্ট আন কাৰোবাক বা আন কোনোবা কেণ্ডিডেটক চাকৰিটো পোৱাৰ পৰা সুবিধা কৰি দিব লাগে। কিন্তু তেওঁলোকে সেইটো কৰি নিদিয়ে, ডাইৰেক্ট মেৰিট লিষ্ট মাৰি দিয়ে। এজন ল'ৰা বা এজন ছোৱালীয়ে 5টা 6টা পষ্টত ছিলেকশ্যন পাই যায়, এতিয়া বাকী থকা কেণ্ডিডেটসকল যিমানেই কষ্ট নকৰকে, তেওঁলোকে সদায় চকু পানী টুকিব লগা হয়। আৰু দুখীয়া ল'ৰাবোৰ এইবোৰ ক্ষেত্ৰতে আজিকালি বহুত ডিপ্ৰেশ্যনত পৰিছে, কাৰণ কিছুমানৰ বয়স গুচি গৈছে, কিছুমানৰ বহু মূল্যৱান সময় ইতিমধ্যে নষ্ট কৰি পেলাইছে, কাৰণ তেওঁলোকে চাকৰিৰ কাৰণে দৌৰি দৌৰি এতিয়ালৈকে চাকৰি পোৱা নাই। গতিকে চৰকাৰখনে, মই আকৌ এবাৰ অনুৰোধ জনাইছোঁ যে অভাৰলেপিং বোলা এই বস্তুটো উঠাই দিব লাগে, আৰু আমি এই অভাৰলেপিং বস্তুটো আমি নিবিচাৰোঁ, কাৰণ বহু কেণ্ডিডেটে চাকৰি কৰা সপোন থাকে, সকলোৱে বিচাৰে। গতিকে আনসকল কেণ্ডিডেটকো যাতে চাকৰিটো লোৱাৰ পৰা সুবিধা কৰি দিয়ে, সকলোৱে যাতে চাকৰিটো পাক, একলাখ চাকৰিৰ ভিতৰত যাতে সকলোৱে সুবিধাটো পাক, সেইখিনি সুবিধা কৰি দিব লাগে। ইতিমধ্যে যিহেতু প্ৰায় সমাপ্ত হ'বই হ'লে 1,00,000 চাকৰি, গতিকে বাকী এতিয়া তোমালোকৰ চাবা 11 মে'ত তোমালোকৰ যিমানখিনি এপইণ্টমেণ্ট দিব বা 6 তাৰিখে যিমানখিনি ৰিজাল্ট দিব, জেল ৱাৰ্ডাৰ, এক্সাইজ, আছাম ফৰেষ্টৰ যিমানখিনি ৰিজাল্ট দিব, সেই গোটেইখিনি ৰিজাল্টৰ প্ৰায় কেণ্ডিডেটে অভাৰলেপিঙৰ সন্মুখীন হ'ব। হয়তো কাৰোবাৰ নাম নাহিব, বা যাৰ নাম আহিব সেইসকল কেণ্ডিডেটে 4-5টা পষ্টত ছিলেকশ্যন পাব। তোমালোকে সেইদিনাখন মন কৰিবা, 6 তাৰিখৰ দিনাখন যেতিয়া ৰিজাল্ট দিব, সেইদিনাখন তোমালোকে মন কৰিবা যে এজন ল'ৰা বা এজনী ছোৱালীয়ে 4-5টা পষ্টত ছিলেকশ্যন পাব, কিন্তু তেওঁ চাকৰি কৰিব 1টা পষ্টত। গতিকে কি ক'বা, একচুৱেলি সময়তবোৰেই এনেকুৱা হৈছেনে নে চৰকাৰখনে কিয় গুৰুত্ব দিব পৰা নাই এইখিনি কথাত? বাকী আমিতো বিচাৰোঁ অভাৰলেপিংটো উঠাই দিব লাগে, কিন্তু চৰকাৰৰ সিদ্ধান্তই যিহেতু চূড়ান্ত সিদ্ধান্ত বুলি আমি ভাবোঁ বা আমি গণ্য কৰি আহিছোঁ, গতিকে তেওঁলোকে জানিব, ইমান বেছি ইয়াৰ ওপৰত মাত মাতিবও নোখোজোঁ। বাকী তেওঁলোকে জানিব ইয়াৰ ভিতৰুৱা কিহৰ কাৰণে আমাক অভাৰলেপিঙৰ সন্মুখীন হ'ব লগা হয়, বাৰে প্ৰতি ইমান কষ্ট কৰি থকা হয়, কিন্তু হয়তো কিছুমানে ৰিটাৰ্ণত বহিবলৈ চান্স নাপায়, কিছুমানে ৰিটাৰ্ণত বহিও ভাইবাৰ দিবলৈ নাপায়, কাৰণ অভাৰলেপিং এই বস্তুটো যেতিয়ালৈকে থাকিব তেতিয়ালৈকে যিসকল কেণ্ডিডেটে 1-2 নম্বৰ মাৰ খাই আছে, হয়তো সেই কেণ্ডিডেটসকল 1-2 নম্বৰতে সদায় পিছপৰিয়ে থাকিব লগা হ'ব। গতিকে ইয়াৰ আগতে যেতিয়া প্ৰায় প্ৰথম পুলিচৰ বেচটো যেতিয়া ৰিজাল্ট দিয়া হৈছিল, APR পুলিচৰ এজন কেণ্ডিডেটে গোটেইকেইটা বিভাগতে ছিলেকশ্যন পাইছে, বা ইয়াৰ পিছত যি কামাণ্ডো অসম পুলিচৰ ৰিজাল্ট দিয়া হৈছিল, তেতিয়াও সেই কেণ্ডিডেটে পুলিচতো ছিলেকশ্যন পাইছে, কামাণ্ডতো ছিলেকশ্যন পাইছে, কিন্তু চাকৰি কৰিবলৈ গৈছে 1টা পষ্টত। গতিকে এইবাৰো ঠিক তেনেকুৱাই হ'ব, জেল ৱাৰ্ডাৰ, এক্সাইজৰ, আছাম ফৰেষ্টৰ যিমানখিনি ৰিজাল্ট দিব, সেই গোটেইখিনি ৰিজাল্ট দিলেও মানে এজন কেণ্ডিডেটে প্ৰায়কেইটা পষ্টতে ছিলেকশ্যন পাব, বা এতিয়া 26,000 যি Grade 3, Grade 4 ৰিজাল্ট আছিলে, সেইখিনি পষ্টতো হয়তো তেওঁ ছিলেকশ্যন পাব। গতিকে তোমালোকে কথাখিনি ভালকৈ মন কৰিবা, গতিকে এই অভাৰলেপিং বস্তুটো যেতিয়ালৈকে উঠাই দিয়া নহয়, তেতিয়ালৈকে দুখীয়া ল'ৰা ছোৱালীসকলৰ মনত সদায় মানে এখন চকু পানীৰ নৈ বৈ থাকিব, বহুত কষ্ট কৰি থাকে তেওঁলোকে, ৰ'দে বতাহে দৌৰি থাকে, কিন্তু অকণমান মাৰ্কৰ কাৰণে তেওঁলোকৰ মেৰিটত নাম নাহে, বা কাৰোবাৰ ফিজিকেলত মাৰ্ক কমে এই অভাৰলেপিং বোলা বস্তুটোৰ ফলত।
বাকী আৰু বিশেষ একো ক'ব বিচৰা নাই। অভাৰলেপিং যেতিয়ালৈকে থাকে তেতিয়ালৈকে হয়তো বহুত অসুবিধাৰ সন্মুখীন হ'ব লগা হ'ব। বাকী বন্ধু বান্ধৱীসকল ধন্যবাদ, আৰু এনেকুৱা ধৰণৰ যিকোনো চাকৰি ইনফৰ্মেটিভ ভিডিঅ'সমূহ দি থাকিবলৈ চেষ্টা কৰিম। ধন্যবাদ, আকৌ এবাৰ জয় অসম।